नमस्कार, मैं पिंकी आपल सकुके मई यूट्यूब चेनेल स्वागत जाना चेनेल यू मोर फार्ष्ट भिडिओ और लगते 2023 सन द्वित आपल सकुके इंगराजी नवबर्षर बहुत बहुत शुभेच्छा ज्ञापन करलो। जीतु आज 2023 सन प्रथम तो सोमवार भाविल क्यों आज देवाल जाऊँ और चाकि एगज जलाओ भोलेनाथर ऊर रातिपुवा শুই উঠি গা পা ধুই মই লৰালত গৈছিলোঁ। কিন্তু ৰাতিপুৱা মই ইন্ট্ৰটো বনাব নোৱাৰিলোঁ কিয়নো ৰাতিপুৱা বহুত লৰালৰি হৈ গৈছিল, কাৰণ বেছি মানুহ হৈ গ'লে বেছি দেৰি হৈ গ'লে দেৱালত বহুত বেছি মানুহ হৈ যাব। সেইকাৰণে ভাবিলোঁ আহি কিনিয়ে মই ইন্ট্ৰটো বনাম ভালদৰে, সেইকাৰণে আহি পাতিব লাগিছোঁ। গতিকে এইটো চেনেলত যিহেতু মই এইটো ফাৰ্ষ্ট ভিডিঅ', ভগৱানৰ ওচৰৰ পৰাই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। গতিকে আপোনালোকে সকলোৱে মোক ছাপোৰ্ট কৰিব, মৰম দিব বুলি আশা ৰাখিলোঁ। মই যিহেতু দেৱালত গৈছিলোঁ, তাত গৈ পিনি কি কি কৰিলোঁ, কেনেকুৱানো আমাৰ ইয়াতে দেৱাল, শিৱদেৱাল, গতিকে সকলোখিনি আপোনালোকক দেখা ভাবিছোঁ। গতিকে বোলো ভিডিঅ'টো চাই লওক এবাৰ। ৰাতিপুৱাই গা পা ধুই মই ওচৰৰ ভণ্টি আৰু খুৰীৰ লগত ভোলেনাথৰ ওচৰত চাকি এগছি দিম বুলি ওলাই আহিলোঁ। যিহেতু দেৱালভাগ বেছি দূৰত নহয়, ওচৰতে, চ এপে এখনতে উঠি গুচি আহিলোঁ আৰু সোনকালেই পাই গ'লোঁহি দেৱালৰ। তাতে চাকি কিনিবৰ বাবে বহুতো দোকান আছে, তাৰে এখনত সোমাই আমি চাকি ধূপ আদি কিনি ল'লোঁ। দেৱালভাগ গৰিসিংহই গোলাঘাট আমলৰি পথাৰৰ পৰা শিৱলিংগ আনি 1784 চনত প্ৰতিষ্ঠা কৰিছিল। দেৱালৰ কাষতে ভৰি ধুবৰ বাবে ধুনীয়াকৈ টেপৰ ব্যৱস্থা কৰা আছে। আমি ভৰি ধুই চাকি জ্বলাবৰ বাবে আহিলোঁ। ইয়াতে চাকি দিবৰ বাবে বেলেগ বেলেগকৈ ব্যৱস্থা কৰা আছে। দেখিলোঁ ওপৰত বহুতো চাকি, দিবৰ বাবে জেগা নাই, সেইকাৰণে তলতে চাকি গছ জ্বলাই ওপৰত তুলি দিলোঁ। চাকি দি এতিয়া মন্দিৰৰ ভিতৰত সেৱা ল'বৰ বাবে আহিলোঁ। দেৱালৰ ভিতৰভাগ যথেষ্ট বহল বহল। আজি যিহেতু 2023 চনৰ প্ৰথমটো সোমবাৰ, সেয়ে আজি বহুখিনিয়ে মানুহ আছিল। লাইন পাতি পাতি তাত আমি গৈ আছিলোঁ সেৱা ল'বৰ বাবে। তাতে তলতে ইয়াতে পূজাৰীয়ে পূজা কৰে আৰু ওপৰতে কাষত এনেকৈ নিৰ্মালি দিয়ে, আৰু আজি ছাইডতে প্ৰসাদ দিয়াৰ ব্যৱস্থা কৰা আছিল। যিহেতু আজি বহুত মানুহ আছিল, গতিকে মই প্ৰসাদ লোৱা আৰু নিৰ্মালি দিয়া সেই ভিডিঅ'খিনি কৰিব নোৱাৰিলোঁ। আৰু এনেকৈয়ে আমি প্ৰসাদ লৈ তাৰ পৰা ওলাই আহিলোঁ। দেৱালৰ দুয়োফালে হনুমান আৰু লক্ষী মন্দিৰ আছে, গতিকে আমি তাতো সেৱা এভাগ কৰি ল'লোঁ। তাৰ পৰা ওলাই কাকতে থকা পুখুৰীটো চাবৰ বাবে আহিলোঁ। তাতে মাছ কাছো বহুতো দেখা পোৱা যায়। কোৱা হ'লো পুখুৰীটো হেনো বোলে পুৰানন্দ বুঢ়াগোহাঁই প্ৰথমতে খন্দাইছিল, তাৰপাছতে মন্দিৰভাগ প্ৰতিষ্ঠা কৰা হৈছিল। ইয়াতে শিৱৰাত্ৰি বহুত ডাঙৰকৈ পতা হয় আৰু ইয়াত ভক্তৰ বহুত ভিৰ হোৱা দেখা যায় শিৱৰাত্ৰিৰ দিনা। গতিকে ইয়াত অলপ সময় ৰখি তাৰপাছত আমি ঘৰলৈ গুচি আহিলোঁ। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদিহে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু আপোনালোকে সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব বাটনৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আৰু যাতে এটা ভিডিঅ' আপোনালোকে মিছ নকৰে। গতিকে আজিলৈ ইমানেই, আকৌ লগ পাম অতি সোনকালে মই মোৰ নেক্সট ভিডিঅ'ত। এতিয়ালৈকে বাই বাই, টেক কেয়াৰ, লাভ ইউ অল।